Ya, bread. কার্বি পাহাৰত প্ৰচণ্ড নিৰ্বাচনী হিংসাৰ খবৰ কালিৰে পৰা আমি আপোনাক জনাই আছো। দুৱাৰ আমলাৰ 16 নম্বৰ ভোট কেন্দ্ৰত বেলট বাকচ ভাঙি চলাই দিলে উত্তেজিত লোকে। ভোট কেন্দ্ৰৰ ষ্টাম্প হেৰুৱাৰ পাছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় তাত। আৰক্ষীৰ সৈতে উত্তেজিত জনতাৰ খণ্ড যুদ্ধ হয়। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰিবলৈ বাধ্য হয়। ভোট গ্ৰহণ শেষ হোৱাৰ অন্তিম ক্ষণত এই ঘটনাৰ সৃষ্টি হয়। পুঞ্জা বৰপথাৰ এম ই স্কুলৰ ভোটগ্ৰহণ কেন্দ্ৰত এই উত্তপ্ত পৰিস্থিতিৰ উদ্ভৱ হয়। এই ঘটনাৰ পিছতেই ৰাজ্যিক নিৰ্বাচনী আয়োগে কাইলৈ দুৱাৰ আমলা সমষ্টিত পুনৰ ভোটগ্ৰহণ হ'ব বুলি ঘোষণা কৰিছে। এয়া হৈছে কাৰ্বি পাহাৰৰ প্ৰচণ্ড নিৰ্বাচনী হিংসাৰ খবৰ। দুৱাৰ আমলাৰ 16 নম্বৰ ভোট কেন্দ্ৰত বেলট বাকচ ভাঙি জ্বলাই দিলে উত্তেজিত লোকে। ভোট কেন্দ্ৰৰ ষ্টাম্প হেৰুৱাৰ পাছতে উত্তপ্ত পৰিস্থিতিৰ উদ্ভৱ হয়। আৰক্ষীৰ সৈতে উত্তেজিত জনতাৰ খণ্ড যুদ্ধ লাগে। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰিবলৈ বাধ্য হয়। ভোট গ্ৰহণ শেষ হোৱাৰ অন্তিম ক্ষণত এই ঘটনাৰ সৃষ্টি হয়। পুঞ্জা বৰপথাৰ এম ই স্কুলৰ ভোটগ্ৰহণ কেন্দ্ৰত এই উত্তপ্ত পৰিস্থিতিৰ উদ্ভৱ হয়। এই ঘটনাৰ পিছতেই ৰাজ্যিক নিৰ্বাচনী আয়োগে কাইলৈ দুৱাৰ আমলা সমষ্টিত পুনৰ ভোটগ্ৰহণ হ'ব বুলি ঘোষণা কৰিছে। এটা ভোটগ্ৰহণ কেন্দ্ৰত 1200 ভোট আছিলে, যেতিয়া 800 মান ভোট পল হৈছে, বাহিৰত এটা এইটো বেলট পেপাৰত যিটো দীঘলীয়া যিটো ষ্টাম্প মাৰে সেই ষ্টাম্পটো বাহিৰত পাইছে বুলি কৈছে, সেইটো লৈ ইছ্যুজ হৈছিলে। সেইটো লৈ হুলস্থুল হওঁতে বহুত মহিলাসকল আহিলে, বহুত মানুহ আহি পেলাই যেতিয়া বেলট বক্স দুটা কাঢ়ি লৈ যাবলগীয়া হ'ল, তেতিয়া আমাৰ যিজন ছেক্টৰ অফিচাৰ আছিলে, ছেক্টৰ অফিচাৰে ব্লেংক ফায়াৰ কৰিলে। ব্লেংক ফায়াৰ কৰি বেলট বক্সত দুটা বেলট বক্স আছিলে, সেই বেলট বক্স দুটা নিজৰ কব্জাত আনিলে যদিও পাব্লিকে সেই বেলট বক্স দুটাৰ ভিতৰত থকা বেলট পেপাৰখিনি তেওঁলোকে জ্বলাই দিয়ে। লগতে লাগি আছিলে আপোনাৰ পুঞ্জা এম ই এল পি স্কুলখন, তাত আপোনাৰ প্ৰায় 600 ভোটাৰ আছিলে প্ৰিজাইডিং অফিচাৰে কোৱা মতে, সেইটো সুন্দৰকৈ হৈ গৈছিলে। কিন্তু পিছত তেওঁলোকে উত্তেজিত জনতা আহি পেলাই এইটোও তেওঁলোকে ভঙা চিঙা কৰে, গতিকে বেলট পেপাৰ দুইটা চেণ্টাৰৰ বেলট পেপাৰ জ্বলাই দিছে।